হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই চেনেল উদয় শংকৰ চেনেল। আৰু নমস্কাৰ, মই উদয় শংকৰ। আজি হ'ল 14 এপ্ৰিল, অৰ্থাৎ বিহু, আৰু আজি আমি সকলো ঘৰতে আছোঁ। এক অবাঞ্চিত পৰিৱেশ চাবলৈ গ'লে সমগ্ৰ বিশ্বত, কেৱল অকল অসমতেই নহয়, আৰু আমি সকলো অসমীয়া ৰাইজে চাগে কেতিয়াও ভবা নাছিলোঁ যে কেতিয়াবা বিহুটো আমি এনেকৈ ঘৰতেই আবদ্ধ হৈ থাকিব লাগিব বা ঘৰতেই আমি আবদ্ধ হৈ উদযাপন কৰিব লাগিব, নহয় জানো? গতিকে মনটো গধুৰ গধুৰ, ইমান ভালো লাগি থকা নাই। আৰু এই গোটেই 21টা দিন, আজি 21 দিন সম্পূৰ্ণ হৈছে আচলতে লকডাউনৰ চাবলৈ গ'লে, যদিও লকডাউন বঢ়াই দিয়া হৈছে আমাৰ, তথাপিও আজি 21টা দিন চাবলৈ গ'লে সম্পূৰ্ণ হৈছে। আৰু 21টা দিন ঘৰতে আবদ্ধ হৈ আছোঁ, আৰু বিহু বুলি তেনেকৈ বিশেষ একো এবাৰ নাই। তথাপিও অসমীয়া যিহেতু, বিহু আমাৰ প্ৰাণত আছে, বিহু আমাৰ তেজত আছে, নহয় জানো? গতিকে তাৰ ব্যতিক্ৰম মোৰো হোৱা নাই। গতিকে ৰাতিপুৱাই উঠিলোঁ, উঠি লৈ ইটো সিটোকে ব্যস্ত হৈ আছোঁ, আৰু ভাবিলোঁ সৰুকৈ এটা ব্লগ বনাই পেলাওঁ, কি কৰিছোঁ, কেনেকৈ আছোঁ, সেইটো বাবে। আৰু এনেই থকাতকৈ সময়টো একেবাৰে নাযায়, টান লাগে। গতিকে মই ভাবিলোঁ এনেকৈ ব্লগটো আৰম্ভ কৰোঁ। গতিকে আৰম্ভ কৰিছোঁ আজিৰ দিনটোৰ, 14 তাৰিখৰ আজিৰ এই বিহুৰ দিনটোত মোৰ এই বিহু বিশেষ ব্লগটো আৰম্ভ কৰিছোঁ। ৰাতিপুৱা সদায় একচুৱেলি মোৰ লাল চাহ একাপ দিয়ে দিনটো আৰম্ভ হয়। আজিও তাৰ ব্যতিক্ৰম নাই হোৱা। গতিকে এতিয়া লাল চাহ খোৱাৰ আগৰ কামখিনি কি কি কৰিলোঁ মই কৈ আছোঁ। আজি ৰাতিপুৱাই শুই উঠিয়ে প্ৰথমতে মই সদায় চৰাইক দানা দিওঁ, চৰাইক দানা দিলোঁ, মাছক দানা দিওঁ, মাছক দানা দিলোঁ। দিয়াৰ পিছতে ঘৰ সাৰিলোঁ, ঘৰ মোহাৰিলোঁ, গোটেই ঘৰ চাফা কৰিলোঁ। ধূলি মাকতি আজিকালি ইমান বতাহ, গতিকে দুবাৰ দুবাৰ ঘৰ সাৰিব মোহাৰিব লগা হৈছে, আৰু পৰিষ্কাৰকৈ থাকিবলৈ ভাল পাওঁ আগৰ পৰাই। গতিকে সেইখিনি কৰিলোঁ। এতিয়া লাল চাহ কাপ বনাই ল'লোঁ, লাল চাহ কাপ খাই লওঁ। লৈ পেলাই হালধি আৰু মাহ ৰেডি কৰি ৰাখিছোঁ ৰাতিয়ে, গতিকে সেয়া পিচিম আৰু তাৰপিছতে গা ধুমগৈ। গোঁসাই ঘৰত দিবৰ বাবে এখন গামোচা, থালৰ মুচি আৰু আমৰ কুলি গোটাই ল'লোঁ, যাতে আমৰ কুলিকেইটা হালধি আৰু মাহৰ লগত মিহলাব পাৰোঁ। আৰু মুচিটো আছে, কঁঠালৰ মুচি আৰু আমৰ কুলি, তাৰ লগত দুটামান শাক। এইবাৰতো 101টা শাক বিচাৰি নাপাম ক'তো, গতিকে শাকপাতৰ ভিতৰত নিমপাত আছে, তাৰপিছতে অকণমান মই বিচাৰি পেলাই আনিলোঁ মধুৰিআমৰ আগ আৰু ডালিমৰ দুটামান আগ পালোঁ, সেয়া লৈ আহিলোঁ। গতিকে সেইকেইটা মিক্স কৰি পেলাই অকণমান মুখত দিব লাগিব। এইয়া মোৰ হাতত আছে নিমপাত, মধুৰিআমৰ আগ। বহাগৰ বিহুটোত আচলতে এনেকৈ নহৰু পানী ছটিয়াব লাগে ঘৰত, আগতে আইতাহঁতে কৰা নিয়ম দেখিছিলোঁ। নহৰুত যিহেতু বহুতো কীটনাশক এনেকুৱা শক্তি আছে, গতিকে চাৰিওফালে এনেকৈ নহৰু পানী ছটিয়াবলৈ দিয়ে আগতে আমাক। নহৰু পানী ছটিয়াই এতিয়াও সৰুত মনত আছে, যদিও গুৱাহাটী ঘৰতে আছোঁ, কোৱাৰেণ্টাইনত আছোঁ সকলো, কিন্তু নিয়মখিনি যিখিনি কৰিব পাৰি কৰি পেলালে ভাল লাগে, গতিকে কৰিবলৈ চেষ্টা কৰিছোঁ। এইবাৰ বিহুত অৰ্কিডো এপাহ নুফুলিলে, মানে 3-4 জোপা অৰ্কিড আছে মোৰ তাত, কিন্তু এবাৰ এপাহো নুফুলিলে। গতিকে ভাবিছোঁ বাহিৰলৈ গৈ পেলাই, ঘৰৰ কম্পাউণ্ডতে আৰু, অন্ততঃ কেইপাহমান ফুল অলপমান পাত লৈ আহোঁ, যাতে ঘৰখন অকণমান সজাই দিব পাৰোঁ। খুব ধুনীয়া ফুলৰ ডাল এটা আনিছোঁ সজাবলৈ বুলি। খুব ভাল পাওঁ ফুল, আৰু সেইকাৰণে বহুতেই মোক উপহাৰ হিচাপে দিলে ফুল দিয়ে। মোৰ ঘৰত মেক্সিমাম মানে ফুলৰ গছ আছে, যিবিলাক মই গিফ্ট হিচাপে পোৱা বহুত জেগাৰ পৰা, চব ফুল সজাই সজাই ধুনীয়াকৈ থৈ দিয়া আছে টাবত। আৰু মোৰ স্কুলতো, ঝংকাৰতো মোৰ বহুত ফুলৰ গছ আছে। হৈ গ'ল মোৰ ঘূৰি, মই দেখাই আছোঁ এতিয়া কেনেকৈ বনাইছোঁ, কেনেকুৱা লাগে আপোনালোকে ক'ব দেই। এটা হ'ল মোৰ এইটো পট, মই এনেকৈ বনাইছোঁ, হৈ গ'ল 3টা বনাইছোঁ। এটা হ'ল মোৰ এইটো, এটা মই দেখুৱাইছোঁ এইটো ডাঙৰটো, এইটো এনেকৈ বনাই থৈছোঁ, সাৱধানকৈ আৰু, এইটো এনেকৈ বনাইছোঁ, ৰুমটো বিৰাট ধুনীয়া, ভেৰি বাজি ৰুমটো ধুনীয়া মোৰ। এইটো হ'ল, তাৰপাছত আৰু এটা বনালোঁ মই এইটো এনেকৈ। গতিকে মোৰ এইখিনি কামো হৈ গ'ল, আৰু এটা কাম কৰিলোঁ, সেইটোও দেখুৱাই আছে কি কৰিলোঁ দেই। এয়া হ'ল মোৰ গোঁসাই ঠাইৰ কাৰণে ফুল,
এয়াও আহিব। বিহু মানে আচলতে আনন্দ, বিহু মানে ফূৰ্তি, বিহু মানে হ'ল আমাৰ অসমীয়াৰ আৱেগ। গতিকে মই মোৰ বিহুটো এনেকৈ উদযাপন কৰিবলৈ চেষ্টা কৰিছোঁ এইবাৰ, সেউজীয়া বিহু। প্ৰত্যেকটো কৰ্ণাৰ ধুনীয়া কৰিবলৈ চেষ্টা কৰিছোঁ, আজি চাওঁচোন কি হয়, অন্ততঃ সময়টো পাৰ হ'ব। এটা কৰ্ণাৰত থৈছোঁ এইটো ধুনীয়াকৈ। ইয়াতে মোৰ অকণমানি তিনিজনীৰ ফটো আছে আৰু এখন ফটো আছে আমাৰ অকণমানিজনী এইজনী, কিন্তু তিনিজনী ঘৰত নাই নহয়, মাহঁতৰ ঘৰত আছেগৈ গৈ পেলাই। যি আপোনালোকে ইয়াত দেখিছে চব ঘৰতে থকাবিলাক চব পেলনীয়া সামগ্ৰী। এইযোৰ দেখিবলৈ চাগে বেয়া লগা নাই, এইযোৰ আছিলে পূজাৰ সামগ্ৰী, এপাত হেৰাই গ'ল ক'ৰবাত, গতিকে মই খৰমপাত থৈ দিলোঁ এনেকৈ। এইটো ড্ৰাই ফ্ৰুটছৰ লগত আহিছিলে, গতিকে এইটো ইয়াত দি দিলোঁ, দেখিবলৈ ধুনীয়া হৈ থাকিলে। আজি খুচৰি খুচৰি এখন নতুন গামোচা এখন পালোঁ, এখন আচলতে যোৱা বছৰে মোক মায়ে দিছিলে, গতিকে এইখন একেবাৰে নতুন হৈ আছে, এইখন উলিয়ালোঁ। এইটো যোৱা বছৰৰে কুৰ্তা, ধুনীয়াকৈ ইস্ত্ৰি কৰি থোৱা আছিলে, সোমোৱাই থৈছিলোঁ, গতিকে এইটো ঠিক কৰি ল'লোঁ। এইখন ধুতি দেখিছে চাগে ভাজতে গম পাই যে কেনেকৈ সোমোৱাই থোৱা হৈছে ভিতৰত, গতিকে এইখন হৈছে মোৰ ধুতি। আৰু মই ধুতি পিন্ধি বিৰাটেই ভাল পাওঁ, আগৰ পৰাই ভাল পাওঁ ধুতি পিন্ধি পেলাই, গতিকে আজি এতিয়া গা পা ধুই লৈ পেলাই এইকেইটাকে গাত দিম আৰু। মা হালধি আৰু এয়া হ'ল আমৰ কলি, মই ইয়াতে দি থৈছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ পিচি ল'ম। এয়া হালধি আৰু মাহ এনেকৈ দি ল'লোঁ, ইয়াতে অকণমান এতিয়া তেল দি দিব লাগিব। এই বস্তুখিনি, এই হালধি আৰু মাহখিনি মই দুজন ব্যক্তিৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কাৰণ তেওঁলোক ঘৰলৈ যাব পৰা নাই আৰু তেওঁলোক হ'ল আমাৰ, মই য'ত থাকোঁ আমাৰ ফ্লেটত দুজন ব্যক্তি আছে, দুজন ল'ৰা আছে, এজন ধেমাজি আৰু এজন শিৱসাগৰ। তেওঁলোকে আমি যেতিয়া ফ্লেটত নাথাকোঁ আমাৰ গোটেই চৌহদটো তেওঁলোকে চোৱা চিতা কৰে, আমি যেতিয়া ৰাতি শান্তিৰে শুওঁ তেওঁলোকে আমাৰ গোটেই ফ্লেটটোৰ মানে ৰাতিটো উজাগৰে থাকি বা খুব চকন্না হৈ পেলাই থাকে, যাতে কোনোবা আহিছে নেকি বা কিবা হৈছে নেকি, বা ৰাতি যদি মই দেৰিকৈ শ্বুটিঙৰ পৰা আহি পাইছোঁ তেতিয়াও মোক গেটখন খুলি দিয়ে। ৰাতিপুৱা মই কেতিয়াবা 3:30 বজাত শ্বুটিঙলৈ ওলাই যাওঁ, 3 বজাত শ্বুটিঙলৈ ওলাই যাওঁ, তেতিয়াও উঠি পেলাই গেটখন খুলি দিয়ে। গতিকে এই বহাগৰ বিহুটোত আজি যিহেতু মানুহৰ বিহু আমাৰ, গতিকে তেওঁলোকৰ লগত অকণমান যদি ইয়াৰে শ্বেয়াৰ কৰোঁ তেনেহ'লে মনটো জানো ভাল লাগিব, ডেফিনেটলি ভাল লাগিব। গতিকে এয়া মোৰ ৰেডি, চাওক এনেকৈ দেখুৱালে পৰ্ব, মই এনেকৈ দেখুৱাইছোঁ দেই। এইয়া এটা হ'ল শিৱসাগৰ, এতিয়া আপোনালোকে খালি দেখিলে ভয় খাই নাযাব, এইটো জেতুকাই দি পোট খাই আছে, এইটো জেতুকাই দি পোট খাই আছে। এই হ'ল শিৱসাগৰৰ আৰু ই হ'ল টংলা, মই ধেমাজি বুলি কৈছিলোঁ, ই হ'ল টংলাৰ। গতিকে মই যিহেতু হালধি, আৰু এজন আছে লাটু, এইজন এজন আমাৰ ইয়াতে থাকে গোটেইখিনি, তাৰপিছতে আৰু এটা আছে আমাৰ বিহাৰী বুলি, সি বিহাৰৰ, বিহাৰী বিৰাট ধুনীয়া চাটনি বনায়, জ্বলা জ্বলা চাটনি, মই নাজানো খালি কি হেৰি বনাব এইটো। গতিকে এইখিনি দিয়া হ'ল, এতিয়া 1 বাজি গৈছে, আজি ঘৰৰ কামখিনি কৰি আজৰি হওঁতে বহুত সময় লাগি গ'ল যিহেতু অকলে আছোঁ, গতিকে এইখিনি কৰি মোৰ শেষ হ'লগৈ, মনটো ভাল লাগিছে। সকলোৰে কাৰণে প্ৰাৰ্থনা কৰিছোঁ, গোটেই পৃথিৱীবাসীৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, যাতে খুব সোনকালে আমাক এই বিপদৰ পৰা ভগৱন্ত ঈশ্বৰে ৰক্ষা কৰে। আৰু এয়া মই, গতিকে আজৰি হ'লোগৈ গা পা ধুই মেলি, এতিয়া চাওঁ ইয়াৰ পিছৰখিনি কি হয়, কি কৰিলে সময়টো পাৰ হয়। গোসাঁই সেৱা কৰি উঠিছোঁহে, তাৰপাছতেই দুৱাৰখনত বেল বাজিলে আহি পেলাই দেখিছোঁ আমাৰ তলৰ পৰা, মই অথনি আপোনালোকক দেখুৱাইছিলোঁ আমাৰ ভাইটি কেইজনমান থাকে যে, তেওঁলোকে আহি পেলাই মোক কিবা এটা দি থৈ গৈছে, কি দিছে মই দেখুৱাই আছোঁ আপোনালোকক দেই। এইটো হ'ল ছাৰপ্ৰাইজ মোৰ কাৰণে আচলতে, এয়া ধুনীয়াকৈ বনোৱা তেওঁলোকে চিকেন আহি পেলাই মোক দি থৈ গৈছে, এইটো একদম স্পেচিয়েলি বনাইছে আমাৰ বিহাৰী ভায়ে, তাৰ ভাল নামটো আমি কোনেও নাজানো, তাক চবে বিহাৰৰ কাৰণে বিহাৰী বুলিয়েই মাতে, বৰ মৰমীয়াল ল'ৰা, সিও বিৰাট ধুনীয়া বনায় সি, গতিকে এয়া চিকেন বনাই দি থৈ গৈছে, বনাই পেলাই তেওঁলোকে নিজৰ কাৰণেও ৰাখিছে আৰু মোলৈ অকণমান দি থৈ গৈছে, থেংক ইউ ছ' মাছ। গোসাঁই সেৱা কৰি আহি এতিয়া একেবাৰে আজৰি, গতিকে এতিয়া অকণ খোৱা বোৱাৰ ব্যৱস্থা এটা কিবা এটা কৰিব লাগিব, গতিকে 2 বাজিবৰে হ'ল, গতিকে সেইখিনি ব্যৱস্থা কৰোঁগৈ এতিয়া। ৰাতিপুৱাৰ জলপানত যদি চিৰা গাখীৰ এনেকৈ পাওঁ লগত গুড় আৰু একো নালাগে, গতিকে মই এতিয়া আপোনালোকে চাগে চবেই খাই বৈ আজৰি, গতিকে মই এতিয়া
পেট পূজাটো কৰি লওঁ। আজি আচলতে মই দুটা ব্লগ বনাব লাগিব, এটাটো এইটো যে দিনটো আজি মই কেনেকৈ পাৰ কৰিলোঁ সেইটো, আৰু এটা মোক বহুতে ৰিকুৱেষ্ট কৰি আছে যে মানে বিহু নাচ বিহু নাম এনেকৈ চাব বিচাৰিছে বহুতে। আজি বহুদিন হ'ল মই কোনো নাচৰ মোৰ ভিডিঅ' মই আপলোড কৰা নাই, মানে ইনষ্টাটো মই আপলোড কৰা নাই, ইনফেক্ট ইউটিউবতো কোনো ধৰণৰ তেনেকুৱা বিহু নাচ মই আপলোড কৰা নাই। অকল আগতেই ৰেডি কৰি থকা কেইটামান ব্লগ আছিলে মোৰ, জানমণি, যিহেতু জানমণি ছবিখন আহি আছে খুব সোনকালে ছবিগৃহ হ'লে, চ' তাৰ ব্লগ যিকেইটা আছিলে সেইকেইটাহে অকল আপলোড কৰিছিলোঁ। চব জেগাই জেগাই থলোঁ, থৈ মেলি লৈ এতিয়া মই আজৰি। তাকে আজি মই ভাবিছোঁ দেই, কাৰণ আজি মই কৰিছোঁ বাৰু ঘৰত থকা কাৰণে বা মোৰ সময়খিনি পাৰ হ'ব লাগে কাৰণে, কিন্তু প্ৰত্যেকগৰাকী গৃহিণীয়েতো এনেকৈয়ে সদায় কাম কৰে, বাপ ৰে মানিছোঁ কিন্তু দেই, মানে সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাইছোঁ। কিমান সাহস আপোনালোক, কিমান সাহসী প্ৰত্যেকগৰাকী গৃহিণী যে নিজৰ ঘৰখন ভালকৈ ৰাখিবলৈ আপোনালোকে কিমান কষ্ট কৰে। তাৰমানে আমাৰ ঘৰতো কেতিয়াবা ময়ো পটককৈ শ্বুটিঙৰ পৰা আহি কেতিয়াবা যদি ইটো সিটো অকণ ইফাল ইফাল হয় মই মামুক কৈ দিওঁ যে এইটো কাম কৰিবলৈ তোৰ সময় নহয়নে, কিন্তু এইকেইদিনত যেতিয়া মই অকলে আছোঁ এই 21টা দিন মই উপলব্ধি কৰিছোঁ যে ঘৰখনত ইমান কাম থাকে শেষেই নহয়গৈ দেখোন কাম কৰোঁ বুলি ভাবিলে। গতিকে প্ৰত্যেকগৰাকী গৃহিণীলৈ মই বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে আপোনালোকে ইমান সুন্দৰকৈ ঘৰখন ৰাখে, ইমান পৰিপাটিকৈ ঘৰখন ৰাখে। মোৰ আজিয়ে মজা ওলাই গৈছে, বাপৰে। খোৱা বোৱা চব হৈ গ'ল, এতিয়া মই আচৰি, এতিয়া চাওঁ মই কি কৰোঁ। বুজিছে, কোনোবা আহিছে, চেনিটাইজাৰ, মিষ্টাৰ কাকুমণি ইংজাল ইজ কামিং, চেনিটাইজ চেনিটাইজ চেনিটাইজ, তই ক'ৰপৰা আহিলি? বিহুত আলহী আহিছে মোৰ ঘৰলৈ, বা বেলেগ চাৰপ্ৰাইজ দেখোন, কিবা আনিছে? বিহু বুলিবলৈতো একোৱেই নাই, একো নাই, সেইকাৰণে আৰু কি কৰিম আৰু, এয়া আমাৰ অসমীয়া সংস্কৃতি এইটো বনাই লৈছো আছে, মাছ আমি বজাৰৰ পৰা কিমান কিনিম বাহিৰৰ, হয়নে নহয়, থলুৱা ভাৱে যদি আমাৰ এইবিলাক বনাই দিয়ে আমাৰ থলুৱা মানুহবিলাকৰ কাৰণে বেছি সুবিধা, সেইবিলাক যদি বাহিৰৰ বস্তু কিনি ইমান কোম্পানীবিলাকক টকা দিয়াত কয় আমাৰ ঘৰুৱা হিচাপে আজি বিহুৰ দিনাখন বেয়া হোৱা নাই, মানুহৰ বিহুৰ দিনাখন যদি এনেকুৱা কিবা এটা চাৰপ্ৰাইজ হৈ যায় তেনেহ'লে বৰ ভাল কথা, যিয়ে নহওক বাৰু ভালে হ'ল, কি আহিলে ভাল হ'ল, মই ৰাখিব পাৰিবি। যিহেতু মোৰ ওচৰত গামোচা আছিলে এখন, এখন নতুন গামোচা, গতিকে তাক চকলেট এটা, তাইও বিৰাট ভাল পায় চকলেট, বোৱাৰীয়ে, আৰু আমাৰ অকণমানি পোৱালি এটা আছে, ইও বিৰাট চকলেট হ'ল, সি গাত থকাৰ পৰা মই তাতে চকলেট পঠিয়াওঁ, গতিকে আজিও তাৰ ব্যতিক্ৰম হ'ব নালাগে, গতিকে এইটো বোৱাৰীলে আৰু আমাৰ পোৱালিলে। ধন্যবাদ। বহুখিনি সময় পাৰ হ'ল, এতিয়া আটাইতকৈ ডাঙৰ কাম এটা আছে, সেইটো হ'ল যে মই এটা ডান্সৰ ভিডিঅ' বনাব লাগিব। বহুতে কৈ আছে যে উদয়দা ডান্সৰ ভিডিঅ' এটা দিয়কচোন চাবলৈ মন গৈছে। Thank you.
দুখৰ মাজতো অকণমান আপোনালোকক আমোদ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। গতিকে আশীৰ্বাদ কৰিব সকলোৱে যাতে সদায় আপোনালোকৰ উদয় শংকৰ হৈ থাকিব পাৰোঁ, সদায় আপোনালোকৰ মৰম পাই থাকিব পাৰোঁ, সদায় মৰম কৰি থাকিব মোক, সদায় প্ৰেৰণা দি যাব যুঁজি যাবৰ কাৰণে, কাম কৰি যাবৰ কাৰণে, সদায় আপোনালোকৰ উদয় শংকৰ হৈ থাকিবৰ কাৰণে মোক আশীৰ্বাদ কৰি যাব। আৰু যিহেতু আজি 14 তাৰিখ, গতিকে 7 দিনলৈকে 7 বিহু হৈ থাকিব আমাৰ, গতিকে যিমানকণ পাৰোঁ ঘৰতেই চেষ্টা কৰিম, সকলো খালী ঘৰতেই থাকিব, ঘৰৰ পাকলৈকো ওলাই নাযাব। কাৰণ কিয়, এতিয়া যি মহামাৰী আমাৰ COVID-19ৰ লগত আমি সকলোৱে যুঁজিব লগা হৈছে কৰোণাৰ লগত, গতিকে সজাগ আৰু নিজৰ সুৰক্ষা আমাৰ নিজৰ হাতত। গতিকে সকলোকে অনুৰোধ জনাইছোঁ, প্লিজ ঘৰৰ পৰা কোনো বাহিৰলৈ নোলাব, ঘৰতেই থাকক, নিজৰ আপোনজনক সময় দিয়ক, এনেকৈ বিহু উদযাপন কৰোঁ আহক এবাৰ অন্তৰৰ মাজত নিজৰ পৰিয়ালৰ লগত। গতিকে আজি ইমানতে এই ব্লগটোৰ পৰা মই বিদায় ল'ব বিচাৰিছোঁ। কিন্তু যোৱাৰ আগতে সদায় কোৱাৰ দৰে আকৌ এবাৰ ক'ব বিচাৰিছোঁ মোৰ সেই একেটা উক্তিয়ে, লাভ ইয়'ৰ ছেল্ফ, ৰেচপেক্ট ইয়'ৰ ছেল্ফ এণ্ড স্প্ৰেড লাভ। নমস্কাৰ।